এই মাত্ৰ বাইকৰ পৰা নামিছোঁ এই মাস্ক এখন লওঁ ৰ'ব অ' দা এই মাস্ক এখন দিয়কচোন মাস্কখন নহ'লে কিবা নিজকে অপৰাধী নিচিনা লগা হৈছে এয়া মাস্কখন লৈ ল'লোঁ নিজকে বহুত ডাঙৰ অপৰাধ কৰি অহা নিচিনা লাগিছে মাস্কখন নথকাৰ কাৰণে ক'ত যাম আমি অ'কে কেনেকুৱা মজা লাগিবনে বহুত ভাল লাগিব এয়া গোপাল কৃষ্ণ চাহ বাগিচা ৰাস্তাটো সোমাইছোঁ ফাইনেলি পালোঁ আহি গোপাল কৃষ্ণ চাহ বাগিচা হয়নে গোপাল কৃষ্ণ চাহ বাগিচা হয়নে দলংটো যে আছে দুটা দলং আছে এটা সৰু দলংটো ওলমা দলংটো এটা ডাঙৰ দলং ওলমাটো পামনে দিয়ে গ'লে দি যাব পাৰি অঁ বাৰু দিয়ক বন্ধুসকল এই নদীখনৰ নাম কিলিং নদী বুলি কয় পানী কালাৰটো কিহৰ কাৰণে ইমান ৰঙা হে এইটো হেৰি নেকি মানে তলত বালি আছে নেকি এইটো থাকিব পাৰে হে সেইকাৰণে কালাৰটো হেৰি আৰু এসোপা কি দিছে চাগে হে এইটো মানে হেৰি ছেফ গাৰ্ড চাগে মানে কি সহায় নখহোৱা কৰিব আৰু তেনেকুৱাই চাগে নেকি ন য'ত য'ত বেছি খহিছে ত'তে দিছে কিন্তু তেনেকুৱাই হ'ব এটা আইডিয়া এইখন দলংখন এখন জুলনা দলং মানে ওলমা দলং আৰু চাওক এইখনে দলং চাওক কি নষ্ট হৈ আছে ভয় লাগে দেই চাহ বাগানত কাম কৰা মানুহবোৰ আহি আছে সিহঁতৰ পূৰা অভ্যাস হৈ গৈছে ডেইলি অহা যোৱা কৰি থাকে ন সেইকাৰণে এই দলংখন শুনিব পৰা মতে 100 বছৰতকৈ বেছি পুৰণি মাজতে বানপানী হওঁতে এই দলংখন মাজতে 2 টুকুৰা হৈ গৈছিল এতিয়া আকৌ স্থানীয় মানুহে ভাল কৰিলে এয়া আহিলে দলং কিবা ভয় লগা নাই মই কিন্তু তোমাৰ ইয়াত আহিছোঁ দেই ইয়াত আহিছোঁ কিন্তু মই এইখনত অহা নাই বাইকো আহিছোঁ চাওক এইটো মই বেয়া এই হৈ আহিছোঁ যেতিয়া নেকি ন দাদা অলপ চাই যাওঁ আৰু এই কাঠখিনি পচি গ'লেচোন মানুহ ভৰি চৰি সোমাই যাব ৰে অ' দা মাছ চাছ পোৱা নাই নেকি মাছ বা অ' ভাইটি কি চাইকেলখনত বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ আপোনালোকে এনেকৈ আশীৰ্বাদ আৰু মৰম দিব তেতিয়াহে ভাল ভিডিঅ' বনাব পাৰিম বন্ধুসকল ইয়াতে 2খন ওলমা সেতু আছে আমি প্ৰথমখনত সোমালোঁ এতিয়া 2 নম্বৰখনত আহিছোঁ 2 নম্বৰ ওলমাৰ সেতুখন ডাঙৰ বন্ধুসকল আপোনালোকেও গোপাল কৃষ্ণ চাহ বাগিচাত আহিব ইয়াৰ পৰিৱেশটো চাব বহুত ভাল হয় ভাল লাগিল আহি আমাৰো বন্ধুসকল এই দলংখনতে অসমীয়া ডাক চিনেমাখনৰ মনলৈ উভতি আহে গানটো শ্বুটিং কৰিছিল যতীন দা আৰু তপন দাই বন্ধুসকল এতিয়া সন্ধিয়া হৈ গ'ল আমি এতিয়া ঘৰলৈ ৰাওনা হ'ম ভিডিঅ'টো শেষলৈকে চাই থাকিব
লগৰ এটা ৰুমত আহিছোঁ কি খুৱাই আৰু সি খাই বৈ ঘৰলৈ যাম আৰু খাব লাগিব জাগিৰত যাই কি খাম এই কি কণী চপ নেকি নহয় নহয় ভিতৰত কণী আছে ঘৰে পাইছা কেনেকুৱা লাগিছে খাই কিমানৰ কাৰণে বেল ফালিব